नमस्कार, मोर नाम सुमी दास। मोर घर गुवाहाटी पानीखेती। मैं एगराकी मडेल है। मोर दुखन हाथ नाय देखिसे आपनालोके। मोर दुखन हाथ आसिले आगते 2009 এটা বহুত ডাঙৰ তুফান আহিছিলে মোৰ জীৱনত। তাৰ পাছতে মোৰ দুখন হাত হেৰুৱাব লগা হ'ল। 2009 মোৰ কাৰেণ্টত শ্বৰ্ট খাইছিলোঁ। কাপোৰ মেলা ৰছী ভাবি কাৰেণ্টৰ তাত মই চুই দিছিলোঁ। এবাৰ সুমন আৰু খেলি খেলি গ'ল, 5 টকা পইচা লাগে বুলি দিলোঁ। দিওঁতে এই বিল্ডিংটোত খেলিব গ'ল। খেলিব যাই আৰু তাৰ এডাল আছিলে, তাতে ধৰি পেলালে। ধৰাৰ পিছত আৰু তো দেউচৈ পৰি গ'ল। তাৰপাছত দোকানীবিলাকে টানি টুনি আনিলে। তাৰ পাছতে পাণবজাৰ মেডিকেললৈ মোক লৈ যোৱা হ'ল। তাতে চাৰিদিন ৰাখিলে। মোক ৰখাৰ পাছত চাৰিদিন এটা মেডিচিনো দিয়া নাছিলে, তেনেকৈ মোক বেডত ৰাখি দিছিলে। তাৰপাছত গোটেই মানে ৰুমটো ব্লাড ব্লাড হৈ গৈছিলে। চাৰিদিন ৰখাৰ পাছত গোটেই ব্লাড হোৱাৰ পিছত ডক্তৰো ভয় খাই গৈছে। মানে মায়ে মাতি আছে ডক্তৰক, চিঞৰি চিঞৰি অহা নাছিলে। চাৰিদিন পিছত আহিছে। অহাৰ পাছত দেখিছে যেতিয়া গোটেই ৰুম ব্লাড ব্লাড হৈ গৈছে, মেডিকেলত ভৰ্তি কৰালোঁ। এসপ্তাহমান থাকিলোঁ পাণবজাৰ মেডিকেলত। তাতো তাৰ ব্লাড বনে নহয় হাতৰ। তাৰপাছত মোক জি এম চিলৈ পঠাই দিয়া হ'ল। জি এম চি মেডিকেল যোৱাৰ লগে লগে তাৰে যিজন মেম আছিলে, ৰিচাৰ্জ যিজন মানে মেইন ডক্টৰ, তেখেতে মোৰ মাক গালি পাৰিলে। পাৰাৰ পাছত মোৰ হাত দুখন কাটিব লগা কথা ক'ল। মোৰ মায়ে কাটিব নিদিয়ে। তাৰপাছত ক'লে যে আগতে যদি মেডিকেল লৈ আহিলে হয় হাত এখন হ'লেও বচাব পাৰিলোঁ হয়, এতিয়া বচাব নোৱাৰিম, কাটিব লাগিব। তাৰপাছত মোৰ মায়ে কাটিব নিদিয়ে। একদম মানে মায়ে পাগল নিচিনা হৈ গৈছিলে, কাটিব নিদিয়ে। তাৰপাছত উপায় নাপায় ক'লে ডক্টৰে যে আপোনাৰ ছোৱালীয়ে আপোনাক কাম কৰি খুৱাব, আপুনি টেনশ্যন নল'ব, হাত নাথাকাৰ পাছতো আপুনি হাত কাটিব দিয়ক। তাৰপাছত মোৰ মায়ে ছিগনেচাৰ দিলে, হাত কাটিলে। 2009 হাত কাটিলে মোৰ। কিছুমান ল'ৰাই ব্লাড চাড দিলে, ষ্টুডেণ্ট কিছুমানেও দিলে। দি পেলাই আৰু 4 মাহ থাকিলোঁ প্ৰথমতে। পিছত গৈ আকৌ 2 মাহ থাকিলোঁ। দুখন হাত কাটা গ'ল তাইৰ। কাটি গৈ আৰু এতিয়া বাপেকো মোৰ লগত নাই। বাপেকো বেলেগত আছিলে, আমাৰ লগত নাই মানে আমি ছেপাৰেট। তাইক লৈ আৰু এনেকুৱাই আছোঁ। মই বহুত ডিপ্ৰেশ্যন আছিলোঁ। একো মানে মোৰ লাইফত কি হ'ব, পিছলৈ কি নহ'ব, বহুত কিবা কিবি ভাবা হ'লে ভাবিলোঁ এনেকৈ। কিন্তু মানুহবিলাকে কিছুমানে কৈছিলে এইটোক মাৰি পেলাই একো কামত নাহিব, তোমাৰ অশান্তি হ'ব, অকলশৰীয়া মানুহ। মই আৰু ভাবিলোঁ নহয় মোকতো কমচে মা মাতিব না, মই যেনেকৈ নহওক জীয়াই আনিব বিচাৰিছিলোঁ আৰু। বহুতখিনি ভাবাৰ পাছত মই নিজে ভাত খাব চেষ্টা কৰিলোঁ, চামুচ দি হাতত ৰছী বান্ধি কেনে ভাত খোৱাৰ চেষ্টা কৰিলোঁ। তেনেকৈ কৰি কৰি এতিয়া ৰছী নাবান্ধাকৈ ভাত খাব পাৰোঁ, কাপোৰ ধুব পাৰোঁ, নিজৰ মেকআপ গোটেইখিনি পাৰোঁ, নিজৰ বিচনা উঠাব, ৰাতিপুৱা উঠি বিচনা উঠাওঁ, নিজৰ গোটেইখিনিয়ে পাৰোঁ মোৰ নিজৰ কাম। আৰু এইখিনি মই ভবা নাছিলোঁ কৰিব পাৰিম বুলি, বহুত ডিপ্ৰেশ্যন আছিলোঁ। তাৰপাছত বহুতখিনি ভবাৰ পাছত ভাবিলোঁ যে লাইফত আগবাঢ়িব লাগিব, এনেকৈ থাকিলে নহ'ব। তেনেকৈ আৰু মই লাইফত আগবাঢ়ি আছোঁ এতিয়া। এয়া বিভিন্ন কম্পিটিশ্যনত জিকা, ট্ৰফি, চেছ, চাৰ্টিফিকেট পোৱা মই ভাল লাগে। যেতিয়া এনেকৈ কিবা এটা প্ৰতিযোগিতাত পাৰ্টিচিপেট কৰাৰ পাছত কিবা এটা পাওঁ আৰু উৎসাহ হয় আৰু সাহস বাঢ়ে মোৰ আৰু নেক্সট ভাল কৰিব লগা কাৰণে। কিছুমানে কৈ আছিলে যে ইমান দেৰি কৰি আহে ছোৱালী মানুহ এৰি দিছ, এনেকৈ হাত নাই ভৰি নাই, কিমান কথা প্ৰব্লেম আহে। মই বোলো নহয়, এতিয়া তাই আজি মই চলিব পাৰিছোঁ চলিছোঁ, তাইৰতো জীৱনৰ লাইফ আছে না। তাইক যদি কোনোবাই সহায় কৰিছে তাই আগবাঢ়িছে, মই বিশ্বাসৰ ওপৰত এৰি দিছোঁ, মোৰ ছোৱালীৰ ওপৰত বিশ্বাস আছে, সেইকাৰণে এৰি দিছোঁ তাই যেনেকৈ আগবাঢ়িব পাৰে বাৰু।
আপোনালোকে মোক আশীর্বাদ কৰক আৰু সাপোর্ট কৰক যে মই আগবাঢ়ি আৰু যাব পাৰো। ভগৱানৰতো খুব নাই কিন্তু মোৰ ইমান বিপদ গৈছে যদিও ভগৱানে মোক তৰাই লৈ গৈছে যেনেকৈ নহওক। একবাৰ যদিও কান্দিছোঁ পিছত মই ডাঠি গ'লোঁ, মোৰ চকুত পানীয়ে নোহোৱা হৈ গ'ল। মই তেনেকৈ চলি গৈছোঁ আৰু। কালি যি হৈ গ'ল সেয়া পাহৰিবলৈ সাহস লাগিব, আজিৰ সৈতে যুঁজিবলৈ শক্তি লাগিব, কাইলৈ যি হ'ব ভালেই হ'ব বুলি ভাবিবলৈ ভৰসা লাগিব।